আমি আজি এই ভিডিঅ'টিত পঢ়িম পঞ্চম শ্ৰেণীৰ চাৰি নম্বৰ লেচন দ্য ষ্টক এণ্ড দ্য ফক্স লুক এট দ্য পিকচাৰ্চলৰ ছবি আমাক বিভিন্ন ধৰণৰ খাদ্য দিয়া আছে ৱৰ্ক ইন পেয়াৰ্চ এণ্ড টক এবাউট হোৱাট ইউ চি ইন দ্য পিকচাৰ্চ এভ ওপৰৰ ছবি কেইখনত কি দেখিছা তোমালোকক দুজন দুজনকৈ জোৰ বান্ধি কথা পাতিব কৈছে যদি আপোনালোক মোৰ চেনেলত নতুন তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু আগলৈ আপলোড হ'বলগীয়া ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাবলৈ বেল আকণটো ক্লিক কৰি অল চিলেক্ট কৰক এতিয়া আমি পাঠটি পঢ়িম আৰু লগতে তোমালোকক মই বুজাই যাবলৈ চেষ্টা কৰিম শিয়ালে কৈছে হেল্ল' মিষ্টাৰ ষ্টক হাউ আৰ ইউ নমস্কাৰ বগলী তোমাৰ কি খবৰ বগলীয়ে ক'লে আই এম ফাইন থেংক ইউ মোৰ ভাল ধন্যবাদ খিয়ালটোৱে আকৌ ক'লে উড ইউ লাইক টু কাম টু মাই প্লেচ ফৰ লাঞ্চ টুমৰো তুমি অহাকালেই মোৰ ঘৰত দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰিবলৈ আহিব পাৰিবানে বগলে ক'লে অ' য়েছ ডেট উড বি গ্ৰেট বগলে ক'লে নিশ্চয় পাৰিম ভাল লাগিব যাবলৈ পাৰিলে নেক্সট ডে দ্য ফক্স প্ৰিপেয়াৰ্ড এ টেষ্টি মিল এণ্ড আনাউন্স টু দ্য ষ্টপ দ্য মিল ইজ ৰেডি হি চভ দ্য মিল অন এ বিউটিফুল প্লেট এণ্ড ছেইট পিছদিনা শিয়ালটোৱে বৰ তৃপ্তায়ক আহাৰ বনালে আৰু বগলীক ক'লে যে আহাৰ বনোৱা হৈ গৈছে শিয়ালটোৱে বৰ ধুনীয়া প্লেট এখনত আহাৰখিনি সজাই পৰাই বগলীক দিলে আৰু ক'লে যে লেট ষ্টাৰ্ট আহাৰ আৰম্ভ কৰোঁ দ্য ষ্টক লুক এট দ্য মিল এণ্ড ছেই মাই ফ্ৰেণ্ড আই হেভ এ লং বিগ উইল ইউ প্লিজ গিভ মি দ্য ফুড ইন এ পট বগলীটোৱে আহাৰখিনি চাই ক'লে বন্ধু মোৰ ঠোডটো বৰ দীঘল অনুগ্ৰহ কৰি তুমি মোক খাদ্যখিনি টেকেলি এটা দিব পাৰিবা নেকি দ্য ফক্স ডিড নট ৰেচপণ্ড টু দ্য ষ্টক ৰিকুৱেষ্ট এণ্ড কিপ অন ইটিং হিজ ফুড দ্য ষ্টক লুক এট হিজ প্লেট হাংগ্ৰিলি হি কুড নট ইট এনিথিং হি লেভ দ্য হাউচ অৱ দ্য ফক্স হাংগ্ৰী এণ্ড ছেড শিয়ালটোৱে বগলীটোৰ অনুৰোধৰ কোনো ধৰণৰ উত্তৰ নিদিলে আৰু নিজৰ খাদ্য খাই থাকিল বগলীটোৱে নিজৰ আহাৰখিনি বৰ ভোকেৰে চাই ৰ'ল সি একো খাব নোৱাৰিলে আৰু ভোকত আৰু দুখ মনেৰে বগলীটোৱে শিয়ালৰ ঘৰৰ পৰা উভতি আহিল পাতৃত পোৱা কিছুমান শব্দৰ অৰ্থ মই কাষত লিখি দিছো তোমালোকে ভিডিঅ'টো প'ষ্ট কৰি বহীত লিখি ল'বা এ ফিউ ডেজ লেটাৰ কিছুদিনৰ পাছত বগলীয়ে আৰু শিয়াল আকৌ লগ পালে বগলীয়ে ক'লে হেল্ল' হাউ আৰ ইউ ৱাই ডোন্ট ইউ কাম টু মাই হাউচ ফৰ ডিনাৰ টুডে' নমস্কাৰ কি খবৰ তোমাৰ তুমি মোৰ ঘৰত আজি ৰাতিৰ আহাৰ খাবলৈ নাহা কিয় শিয়ালে ক'লে আই এম ফাইন থেংক ইউ আই উইল বি হেপী টু কম মোৰ ভাল ধন্যবাদ মই যাবলৈ পালে বৰ আনন্দিত হ'ম ডেট ইভিনিং দ্য ষ্টক প্ৰিপেয়াৰ্ড এ টেষ্টি মিল হি চিট ইন এ পট উইথ এ লং এণ্ড থিন নেক হি ডেন ইনভাইটেড দ্য ফক্স টু হেভ দ্য ফুড সেইদিনা আবেলি বগলীয়ে বৰ তৃপ্তিদায়ক আহাৰ বনালে সি দীঘল ডিঙি থকা এটা টেকেৰিত খাদ্যখিনি শিয়ালক দিবলৈ সাজু কৰিলে তাৰ পাছত বগলীয়ে শিয়ালক খাদ্য খাবলৈ আমন্ত্ৰণ জনালে বগলীয়ে ক'লে হোৱাই আৰ ইউ নট ইটিং প্ৰপাৰলি আৰ এন ডু ফিলিং ৱেল তুমি আহাৰ ভালদৰে কিয় গ্ৰহণ কৰা নাই তোমাৰ গা ভালে আছেনে শিয়ালটোৱে ক'লে অ' আই এম ফাইন ইটছ অনলি দ্য পট আই কেনট ইট ফ্ৰম দ্য পট মে আই হেভ এ প্লেট প্লিজ অঁ মই ভালে আছো কিন্তু মই এনেকুৱা টেকিলিত খাদ্য খাব নোৱাৰোঁ মই এখন প্লেট ল'ব পাৰিম নেকি দ্য ষ্টক ডিড নট দ্য স্পন হি কেপ্ট অন ইটিং হিজ ফুড বগলীয়ে শিয়ালৰ অনুৰোধৰ কোনো ধৰণৰ উত্তৰ নিদিলে আৰু নিজৰ খাদ্য খাই থাকিল নাও দ্য ফক্স ৰিমেম্বাৰ হাউ হি হেড ট্ৰিটেড দ্য ষ্টক এট হিজ হোম হি ৰিয়েলাইজ ডেট আদাৰ্ছ ট্ৰিট ইউ দ্য ৱে ইউ ট্ৰিট দেম হি লেভ দ্য হাউচ অৱ দ্য ষ্টক ছেডলি এতিয়া শিয়ালৰ মনত পৰিল যে সি তাৰ ঘৰত বগলীক কেনেধৰণে আচৰণ কৰিছিল সি অনুভৱ কৰিলে তুমি আনক যেনেধৰণে আচৰণ কৰিবা সিও তোমাক তেনেধৰণে আচৰণ কৰিব সি বগলীৰ ঘৰত এক শিকনি পাই দুখ মনেৰে গুচি আহিল এতিয়া আমি পাটিত পোৱা প্ৰশ্নসমূহ আলোচনা কৰিম কুৱেশ্যন নম্বৰ ওৱান লেট ষ্টাৰ্ট হাউ মাছ ও হেভ আনডা টুড চুজ দ্য কাৰেক্ট আনচাৰ চাওঁ আহি পাতী কিমান বুজি পাইছো শুদ্ধ উত্তৰকেইটা বাচি উলিওৱা কুৱেশ্যন নম্বৰ এনভাইটেড দ্য ষ্টক ফৰ শিয়ালে বগোলীক নিমন্ত্ৰণ জনাইছিল লাঞ্চৰ বাবে কুৱেশ্যন নম্বৰ বি দা ষ্টক ৰিকুৱেষ্টেড দ্য ফক্স টু ছাৰ্ভ হিজ ফুড ইন বগোলীয়ে শিয়ালক খাদ্যখিনি দিবলৈ অনুৰোধ কৰিছিল এটা টেকেলিট কুৱেশ্যন নম্বৰ চি দ্য ষ্টক চাৰ্ভ দ্য ফুড ইন বগলীয়ে খাদ্যখিনি দিছিল এটা টেকেলিট এ পট কুৱেশ্যন নম্বৰ ডি দ্য ফ নট ইট দ্য মিল চাৰ্ভ বাই দ্য ষ্টক বিকজ শিয়ালটোৱে বগলীয়ে দিয়া খাদ্যখিনি খাব পৰা নাছিল কাৰণ এইটো হ'ব অপশ্যন ফ'ৰ দ্য পট ইন হুইচ দ্য ফুড ৱাজ চাৰ্ভ হেড এ লং এণ্ড থিন নেক কুৱেশ্যন নম্বৰ টু ৰাইট দ্য আনচাৰ তলৰ উত্তৰবোৰ লিখিব কৈছো মই তোমালোকৰ সুবিধাৰ বাবে কাষত লিখি দিছো উত্তৰবিলাক হু ইনভাইটেড দ্য ষ্টক ফৰ লাঞ্চ দুৱেশ্যন নম্বৰ বি হোৱাট ৱাজ দ্য ইউটেনচিয়েল ইন হুইথ অফ দ্য মিল ইউটেঞ্চ ৱাজ এ প্লেট ইন হুইথ দ্য ফক্স অফ দ্য মিল কুৱেশ্যন নম্বৰ চি ৱাই ডিড দ্য ষ্টক ৰেচপণ্ড টু দ্য ফক্স ৰিকুৱেষ্ট দ্য ষ্টক ডিড নট ৰেচপ ট টু ফক্ হেড টেড ষ্টন দেইম ৱে এট হিজ হোম কুৱেশ্যন নম্বৰ থ্ৰী ৰিড দ্য টাইম টেবুল অৱ দ্য ষ্টক বগলীয়ে খাদ্য খোৱা সময়ৰ তালিকাখন তলত দিয়া হৈছে বগলীয়ে ব্ৰেকফাষ্ট কৰে এইট থাৰ্টি এ এম ৰাতিপুৱা চাৰে আঠটা বজাত লাঞ্চ ওৱান পি এম দুপৰীয়া এটা বজাত ডিনাৰ নাইন পি এম এতিয়া তলত দুটা প্ৰশ্ন দিয়া আছে কুৱেশ্যন নম্বাৰ এট হোৱাট টক হেভ ইছ লে কি খায় বগলীয়ে ব্ৰেকফাষ্ট খায় কুৱেশ্যন নম্বৰ ফ'ৰ ৱৰ্ক ইন পেয়াৰ আস্ক ইটছ আদাৰ দ্য ফলিং কুৱেশ্যন এবাউট ইয়ৰ ফেভৰেট লিষ্ট তোমালোকক তলত দিয়া প্ৰশ্নবোৰ এটাই আনটো সুধিবলৈ কৈছে হোৱাট ইজ ইউৰ ফেভৰেট ডিছ তোমাৰ পচন্দৰ খাদ্য কি কুৱেশ্যন নম্বৰ বি হু কুক্স ইট ফৰ ইউ এইটো তোমাক কোনে বনাই দিয়ে কুৱেশ্যন নম্বৰ চি হোৱাট ইনগ্ৰেডিয়েণ্টছ আৰ ইউজ টু মেক ইট কি কি উপাদান ব্যৱহাৰ কৰি এই খাদ্যবিধ বনোৱা হয় কুৱেশ্যন নম্বৰ ডি হোৱাই ডু ইউ লাইক ইট তুমিতো কিয় ভাল পোৱা এই প্ৰশ্নবোৰ তোমালোকে এজনে আনজনক সুধিবা কুৱেশ্যন নম্বৰ ফাইভ ৰিড দ্য ফলিং চেণ্টেঞ্চেছ তলৰ বাক্যবোৰ পঢ়িবলৈ কৈছে সিয়ালে কৈছে উট ইউ লাইক টু কাম টু মাই প্লেচ ফৰ লঞ্চ টুমৰো আৰু এটা বাক্য কৈছে মে আই হেভ এ প্লেট প্লিজ দ্য ফাৰ্ষ্ট ছেণ্টেঞ্চ ইজ ইউজ টু মেক এন ইনভিটেশ্যন দ্য ছেকেণ্ড ইজ ইউজ টু মেক এ ৰিকুৱেষ্ট প্ৰথম বাক্যটো হৈছে এটা নিমন্ত্ৰণসূচক বাক্য আৰু দ্বিতীয় বাক্যটো হৈছে এটা অনুৰোধসূচক বাক্য নাও ৰিড দ্য ফলয়িং চেণ্টেঞ্চেছ বিল' এন ছে হুইচ ওৱান ইজ ইউজ টু মেক এন ইনভিটেশ্যন এণ্ড হুইচ ওৱান ইজ ইউজ টু মেক এন ৰিকুৱেষ্ট এতিয়া তলত দিয়া বাক্যবোৰৰ কোনটো নিমন্ত্ৰণীসূচক বাক্য আৰু কোনটো অনুৰোধসূচক বাক্য তোমালোকক বাছি উলিয়াব দিছে কুড ইউ কাম টু মাই হাউচ ফৰ ডিনাৰ টুডে এইটো হৈছে এটা ইনভিটেশ্যন উইল ইউ প্লিজ গিভ বি দ্য ফুড ইন এ পট এইটো হৈছে এটা ৰিকুৱেষ্ট কুৱেশ্যন নম্বৰ ছিক্স ৱৰ্ক ইন পেয়াৰ এণ্ড মেক ইনভিটেশ্যনছ এণ্ড ৰিকুৱেষ্ট ইউজিং দ্য ক্লুজ ইন দ্য ব্ৰেকেটছ ব্ৰেকেটত দিয়া শব্দবোৰৰ সহায় লৈ দুজন দুজনকৈ জোৰ বান্ধি নিমন্ত্ৰণ আৰু অনুৰোধসূচক বাক্য বনাবলৈ কৈছে তোমালোকৰ সুবিধাৰ বাবে মই ছয় নম্বৰ প্ৰশ্নৰ উত্তৰকেইটা কৈ দিছো কুৱেশ্যন নম্বৰ এ উইল ইউ প্লিজ গিভ মি এ পেন কুৱেশ্যন নম্বৰ বি ৱুড ইউ লাইক টু হেভ চাম চকলেটছ কুৱেশ্যন নম্বৰ চি কুড ইউ কাম টু মাই হাউচ কুৱেশ্যন নম্বৰ ডি মে আই প্লে উইথ ইউ কুৱেশ্যন নম্বৰ ছেভেন বীণা ইজ ৰোহিত ছিষ্টাৰ বীণা হৈছে ৰোহিতৰ ভনীয়েক দে এলং উইথ দেৰ পেৰেণ্টছ আৰ এট দেয়াৰ আংকলছ প্লেছ ইন তেজপুৰ ফৰ মাঘ বিহু নাও দে আৰ হেভিং টি লেটছ ৰিড দেৰ কনভাৰচেচন সিহঁতে মাক আৰু দেউতাকৰ লগত তেজপুৰত বাস কৰা খৰাকৰ ঘৰত মাঘ বিহুত ফুৰিব গৈছে এতিয়া সিহঁতে চাহ জলপান খাই আছে লেটছ ৰিড দ্য কনভাৰ্চেশ্যন ইহঁতৰ কথোপকথনবিলাক আমাক পঢ়িব গৈছে টেবুলত বহি থকা এইজনী হৈছে বীণা এজন হৈছে ৰোহিত আৰু এই দুয়োগৰাকী হৈছে সিহঁতৰ মাক দেউতাক আৰু কাষত থিয় হৈ থকা দুগৰাকী হৈছে এজন খুৰাক আৰু আনগৰাকী হৈছে খেক এতিয়া আমি এক নম্বৰ কথোপকথনটো পঢ়িম দিছ ঘিলাপিঠা ইজ ভেৰী টেষ্টি বীণাই কৈছে এই ঘিলাপিঠাবোৰ বৰ সোৱাদ দুই নম্বৰটো পঢ়িম খুৰেকে কৈছে বীণা টেক চাম মোৰ বীণা আৰু কেইখনমান লোৱা ম্বৰ কথোপকথনটো ৰোহিতে কৈছে আই লাভ দ্য তিল পিঠা এণ্ড দ্য লাড়ু আই উইল হেভ এ ফিউ মোৰ ৰোহিতে কৈছে মই তিল পিঠা আৰু লাৰু বৰ ভাল পাইছো মই আৰু কেইটামান খাম চাৰি নম্বৰ কথোপকথনটো কৈছে বিনাৰ দেউতাকে চিৰা উইথ দৈ ইজ ডেলিচিয়াছ এণ্ড দ্য গুড় ইজ ভেৰী গুড ভাইটি ফ্ৰম হুৱেৰ হেভ ইউ বৰ্ট ইট পাঁচ নম্বৰটো খুড়াকে উত্তৰ দিছে দাদা আই বৰ্ট ইড ফ্ৰম দ্য উইকলি মাৰ্কেট আই হেভ পেক এ কিলো অফ গুড় ফৰ ইউ টু টেক হোম দাদা মই এইটো সপ্তাহিক বজাৰৰ পৰা কিনিছিলোঁ মই এক কিলো আপোনাৰ ঘৰত দি পঠিয়াবলৈ আনিছোঁ বীণাৰ দেউতাকে কৈছে ডেটছ লাভলি বৰ সুন্দৰ কথা এতিয়া বীণাৰ মাকে কৈছে হুই আৰ হেভিং ছাট এ টেষ্টি পিঠাছ এণ্ড লাড়ু আফটাৰ এ লং টাইম আমি বহুদিনৰ পাছত এনেকুৱা সোৱাদৰ পিঠা আৰু লাৰু খাবলৈ পাইছো এতিয়া তোমালোক প্ৰশ্ন কেইটামান দিছে কুৱেশ্যন নম্বৰ এইট লেট চি হাউ মাছ উউ হেভ আণ্ডাৰষ্টুড চাওঁ আহাচোন আমি কিমান বুজি পাইছোঁ এই প্ৰশ্নৰ কেইটাৰ উত্তৰো মই তোমালোকৰ কাষত কৈ দিছোঁ কুৱেশ্যন নম্বৰ এ হু ভিজিটেড হোম এণ্ড অন হোৱাট অকেজন ইয়াৰ আনচাৰ হ'ব ৰোহিত এণ্ড বিনা এলং উইথ দেয়াৰ পেৰেণ্টছ ভিজিটেড দেয়াৰ আংকলছ প্লেচ ইন টেজ পোৰ অন দ্য অকেজন অৱ মাঘ বিহু কুৱেশ্যন নম্বৰ বি হোৱাট আৰ দ্য পিপল ইন দ্য পিকচাৰ ডুইং ইয়াৰ উত্তৰ হ'ব ইন দ্য পিকচাৰ

ৰিলেটিভছ প্লেচ কুৱেশ্যন নম্বৰ এ হুৱেৰ ডিড ইউ গো এণ্ড হুৱেন মই কাষত উত্তৰকেইটা লিখি দিছো ইয়াৰ উত্তৰ হ'ব আই ৱেণ্ট টু মাই আংকলছ প্লেছ লাষ্ট ছেটাৰডে কুৱেশ্যন নম্বৰ বি হু ডিড ইউ ভিজিট এণ্ড উইথ হোম ইয়াৰ উত্তৰ হ'ব আই ভিজিটেড মাই আংকল উইথ মাই ফেমিলি কুৱেশ্যন নম্বৰ চি হাউ ডিড দ্য হোষ্ট বিহেভ ৱেন হি অৰ চি শ্ব' ইউ ইয়াৰ উত্তৰ হ'ব my uncle was very happy to see me and my family after a long time. he hosted us very nicely. question number d. what did you do there? there i played with my cousins. question number e. what did you talk about? we talked about many things, including my father's childhood days and also about my school days and many more. question number f. what did you eat? Switch, kilapitas, slarus, etc. Question number Z Did you like the food and why? October, yes, I liked the food, especially that doyen syrup was delicious. Question number H How did you feel? I felt very nice. I would like to visit again. Question number 10 Bina, Rohit, and their parents stop at a tea stall to have tea and snacks. দিছ ইজ দ্য মেনু ডেট দেৱেৰ গিভেন ৰিড ইট লাউ বীণা আৰু ৰোহিত সিহঁতৰ মাক দেউতাকৰ লগত ঘৰলৈ উভতাৰ বাটত চাহ জলপান খাবলৈ ৰখিছিল তাত সিহঁতক এইখন মেনু দিয়া হৈছিল এইখন উচ্চাৰণ কৰি পঢ়িব দিছে কাটলেট ৰুপিচ থাৰ্টি পাৰঠা ৰুপিচ টুৱেণ্টি পুৰি ৰুপিচ টুৱেণ্টি চপ ৰুপিচ টেন চামোচা ৰুপিচ টেন চুইটছ ৰুপিচ টেন পৰিচ ৰুপিচ থাৰ্টি gila pita rupees 5 tel pita rupees 5 naikol laro rupees 5 til pita rupees 5 siradoi rupees 20 tea with milk rupees 10 black tea rupees 5 etia imagine that you are at the tea stall which of the above food items will you have count and say how much money you will have to pay কল্পনা কৰা তুমি সেইখন চাহ দোকানত আছা ওপৰৰ কোনবিধ খাদ্য খালা হেতেন আৰু কিমান টকা লগা হ'লহেঁতেন কাষত লিখি দিছো আই উউড লাইক টু হেভ পাৰঠা এণ্ড টি উইথ মিল্ড আই উইল হেভ টু পে থাৰ্টি ৰুপিজ ইন ট'টেল ড্ৰ ইউৰ ফেভৰেট ফুড এণ্ড কালাৰ ইড তোমাৰ পচন্দৰ খাদ্যবস্তুৰ ছবি আঁকিব দিছে আৰু সেইবোৰ ৰং কৰিব দিছে এতিয়া হৈছে কুৱেশ্যন নম্বৰ টুৱেলভ বিনা এডভাৰটাইজমেণ্ট টু হাৰ ফাডাৰ বিনায়ে এনেকুৱা এখন এডভাৰটাইজমেণ্ট দেউতাকক দেখুৱাইছে বীণা টেল হাৰ ফাডাৰ দিছ ইজ এন এডভাৰটাইজমেণ্ট ফৰ স্নেকছ চল্ড বাই দ্য জল পান আই লাইক দ্য ঘিলা পিঠাছ লেটছ অৰ্ডাৰ চাম ইফ উই বাই পিঠাছ ফ'ৰ ৰুপিজ হাণ্ড্ৰেড অ মোৰ উই উইল গেট ফিফটি পাৰ্চেণ্ট অফ এই এডভাৰ্টাইজমেণ্টখন দেখুৱাই বিনাই দেউতাকক কৈছে মই ঘিলা পিঠা বৰ ভাল পাওঁ সেয়েহে অকণমান ঘিলা পিঠা অৰ্ডাৰ কৰোঁ যদি আমি এশ টকাৰ পৰা তাৰ ওপৰত পিঠা অৰ্ডাৰ কৰোঁ তেনেহ'লে আমি ফিফটি পাৰ্চেণ্ট ৰেহাই পাম এতিয়া কুৱেশ্যন নম্বৰ থাৰ্টিন এ টো চোৱা কালেক্ট এণ্ড পেজ এণ্ড এডভাৰ্টাইজমেণ্ট হিয়াৰ ৰাইট টু চেণ্টেঞ্চেছ এবাউটিট এতিয়া তোমালোকক এনেকুৱা এখন এডভাৰ্টাইজমেণ্ট সংগ্ৰহ কৰিব দিছে আৰু ইয়াত লগাই দিব দিছে এনেধৰণে আৰু এই এডভাৰটাইজমেণ্টখনৰ ওপৰত তোমাক দুটা বাক্য লিখিবলৈ কৈছে যেনে মই এই মাজুলী নামৰ ৰেষ্টুৰেণ্টখনৰ এখন এডভাৰ্টাইজমেণ্ট পে'চ কৰিছোঁ ইয়াত এতিয়া এই এডভাৰ্টাইজমেণ্টখনৰ বিষয়ে মই দুটা বাক্য লিখিব লাগিব মই তলত লিখি দিছো দিছ ইজ এন এডভাৰটাইজমেণ্ট ফ্ৰম মাজুলী ইট প্ৰভাইডছ হোম ডেলিভাৰী এতিয়া থাৰ্টিন বিত কৈছে নাও টেল ইউৰ ফ্ৰেণ্ড এ ফিউ চেণ্টেঞ্চেছ এবাউট ইট এতিয়া তোমাৰ বন্ধুবিলাকক এই এডভাৰ্টাইজমেণ্টখনৰ বিষয়ে দুটামান বাক্য ক'বলৈ কৈছে এতিয়া হৈছে কুৱেশ্যন নম্বৰ ফ'ৰ্টিন ফাইন ৱৰ্ডছ এনিং উইথ এল ৱাই ফ্ৰম দ্য ৱৰ্ড গ্ৰীড বিল' তলৰ ৱৰ্ড গ্ৰীডখনৰ পৰা এল ৱাই যুক্ত শব্দবোৰ বাছি উলিয়াব দিছে মই তোমালোকৰ সুবিধাৰ বাবে ধুনীয়াকৈ কাষত কৈ দিছোঁ তোমালোকে ভিডিঅ'টো প'ষ্ট কৰি বহি লিখি ল'ব পাৰিবা এতিয়া হৈছে কুৱেশ্যন নম্বৰ ফিফটিন বিনা হেজ ড্ৰোন দ্য ফলিং পিকচাৰ ইন এ ড্ৰয়িং কম্পিটিশ্যন বীণায়ে চিত্ৰাংকণ প্ৰতিযোগিতাত তলৰ ছবিখন আঁকিছে বিনা হেজ টু ৰাইট এ পেৰেগ্ৰাফ অফ ফাইভ চেণ্টেঞ্চেছ এবাউট দ্য পিকচাৰ ৱৰ্ক ইন পেয়াৰ এণ্ড হেল্প হাৰ্ড ইন ৰাইটিং দ্য পেৰেগ্ৰাফ ইউ মে' ইউজ দ্য ৱৰ্ড ফ্ৰম দ্য বক্স বিলো বীণাই এই চিত্ৰখনৰ ওপৰত পাছশাৰীৰ এটা দফা লিখিব লাগিব তোমালোকে বীনাক দফাটো লিখাত সহায় কৰা আৰু তলৰ বাকচত দিয়া শব্দবোৰো ব্যৱহাৰ কৰিব পাৰিবা মই পেৰাগ্ৰাফটো ইয়াত লিখি দিছোঁ মাঘ বিহু ইজ অলছ নন এজ ভোগালী বিহু এ ডে বিফ'ৰ বিহু ইজ কল্ড উৰুকা হুইচ মিন্ছ দ্য এণ্ডিং অৱ হাৰ্ভেষ্টিং ছিজন অ'ন দ্য ইভ অফ মাঘ বিহু ওমেন মেক ফুড আইটেমছ লাইক চিৰা পিঠা লাৰু কাৰ এ কমিউনিটি ফিষ্ট ইজ অৰ্গেনাইজ এট নাইট অল দ্য পিপল অফ ভিলেজব্ৰেট বিহু কাম এণ্ড গেডাৰ ইন দ্য মেৰী মেকিং কুৱেশ্যন নম্বৰ এ ৰাইট ইন দ্য অভেল বিল' দ্য নেম অফ এ ফেষ্টিভেল ডেট ইউ চেলিব্ৰেট এই অভেলটোৰ ভিতৰত তুমি উদযাপন কৰা এটা উৎসৱৰ নাম লিখিব দিছে পিক আপ এনি ফ'ৰ পইণ্টছ ৰিলেটেড টু দ্য ফেষ্টিভেল ফ্ৰম দ্য বক্স এণ্ড কমপ্লিট দ্য ৱৰ্ড ৱেব উইথ এপ্ৰোপ্ৰিয়েট ৱৰ্ডছ তুমি লিখা উৎসৱটোৰ লগত জড়িত চাৰিটা পইণ্টছ বাকচটোৰ পৰা লিখিব দিছে মই ছিক্সটিন এ টো কাষত লিখি দিছো মই লিখিছো বিহু মই বিহুৰ লগত জড়িত চাৰিটা পইণ্টছ কাষে কাষে লিখি দিছোঁ এতিয়া আছো ছিক্সটিন বি এমং দ্য ফ'ৰ পইণ্টছ হুইচ ওৱান উইল ইউ চুজ ফাৰ্ষ্ট এণ্ড দেন নেক্সট ৰাইট ডেম বিল' একৰ্ডিংলি এতিয়া এই চাৰিটা পইণ্টছৰ ভিতৰত তোমালোকে কোনটো প্ৰথম লিখিবা আৰু ঠিক তেনেকৈ দ্বিতীয় তৃতীয় চতুৰ্থ এইটো মই কাষত লিখি দিছো এতিয়া আহিছো ছিক্সটিন চি নাও মেক চেন্টেঞ্চেছ ইউজিং দ্য এব পইণ্টছ টু ফৰ্ম এ পেৰেগ্ৰাফ এণ্ড ৰাইট ইন য়ৰ নোটবুক ওপৰৰ পইণ্টছকেইটা লৈ এটা দফা বহীত লিখিব কৈছে কুৱেশ্যন নম্বৰ ছিক্সটিনৰ মই সমাধান কৰি দিছো দ্য ৱৰ্ড বিহু ইজ ডিৰাইভ ফ্ৰম দ্য লেংগুৱেজ অৱ ডিমাছা কাছাৰিজ বিহু ফেষ্টিভেল ইজ অৱ থ্ৰী কাইণ্ডছ And it is celebrated thrice a year in Assam. Pohag Bihu, Mag Bihu, and Kati Bihu. It is celebrated on April, January, and November respectively. The special foods made during these festivals are Pitha, Sira, etc. Bohag Bihu is celebrated in the beginning of the sowing of the seeds. Kati Bihu for the fulfillment of the sowing. And Pukalbihu Bihu is celebrated during the arrival of harvesting time. এতিয়া কুৱেশ্যন নম্বৰ ছেভেণ্টিন পিক আপ এনি ওৱান কাৰ্ড ফ্ৰম দ্য বিল' এন চে টু অ' থ্ৰী চেন্টেঞ্চেছ এবাউট ইট তলত দিয়া কাৰ্ডসমূহৰ ভিতৰত যিকোনো এখন তোমালোকক বাছি ল'ব দিছে আৰু এই কাৰ্ডখনৰ বিষয়ে দুটা বা তিনিটা বাক্যক ক'বলৈ কৈছে তোমালোকে আকস্মিক বক্তৃতাৰ নিচিনাকৈ ক'ব লাগিব কুৱেশ্যন নম্বৰ এইটিন ৰোহিত এজেণ্ট গুৱাহাটী টু পাৰ্টিচিপেট ইন এ ডিবেটিং কম্পিটিশ্যন ৰোহিত ফ্ৰেণ্ড জবিন এণ্ড হাৰ্ডীপ আৰ টকিং এবাউট ৰোহিতছ চইনিং দ্য কম্পিটিশ্যন ৰোহিতৰ বন্ধু জুবিন আৰু হাৰ্ডীপ ৰোহিতৰ প্ৰতিযোগিতাৰ সফলতাৰ কথা পাতি আছে নাও ৰিড দ্য আচাৰুবিন গিভছ এণ্ড মেক দ্য কুৱেশ্যন ডেট ৰোহিত আস্ক এতিয়া জুবিনে উত্তৰ দিয়াবোৰ পঢ়িব কৈছে আৰু ৰোহিতক সুধিবলগীয়া প্ৰশ্নবোৰ বনাবলৈ কৈছে এক নম্বৰটো ব্লেংক আছে এক নম্বৰটোত এতিয়া প্ৰশ্ন বনাব লাগিব প্ৰশ্নটো হ'ব How Rohit is preparing himself for the debate competition. The team number how he presents his ideas. Pass number how he speaks in front of an audience. Question number 19. Some of us are good at painting, singing, dancing, etc. Work in pair and ask each other what you are good at. Also say how well you do it. আমাৰ মাজৰ কোনোবা ছবি অঁকাত ভাল কোনোবা গান গোৱাত ভাল কোনোবা নাচাত ভাল ইত্যাদি তোমালোকক দুজন দুজনকৈ জোৰ বান্ধি এজনে আনজনক সুধিব কৈছে কাৰ কি প্ৰতিভা আছে আৰু এইটোও ক'ব কৈছে যে তুমি তোমাৰ প্ৰতিভাটো কেনেকৈ পৰিৱেশন কৰা এট এজ কুৱেশ্যন নম্বৰ টুৱেণ্টি ৰিড হোৱাট হেপেন টু দ্য ষ্টক ইন দ্য হাউচ অৱ দ্য ফক্স বগলীটোৰ শিয়ালৰ ঘৰত কি হৈছিল পঢ়িব দিছে কুৱেশ্যন নম্বৰ এ হি লুক এট হিজ প্লেড হাংৰিলি নাও ৰিড হাউ দ্য ফক্স লেভ দ্য হাউচ অৱ দ্য ষ্টক এতিয়া শিয়ালটোৱে বগলীৰ ঘৰৰ পৰা কি অৱস্থাত উভতি আহিল সেইটো পঢ়িব দিছে বি হি লেভ দ্য প্লেচ ছেডলি দ্য আণ্ডাৰলাইন ৱৰ্ডছ ইন দ্য চেণ্টেঞ্চেছ এন বি চে হাউ চামথিং ইজ ডান এই আণ্ডাৰলাইন কৰা শব্দকেইটাই কোনো এটা কাৰ্য কেনেধৰণে হৈছিল সেইটো বুজায় আজিলৈ ইমানে